ভুজিয়া খিনি ভুজিয়া ভুজিয়া খিনি গুৱাহাটী পৰা আনিছ এই খিনি এই খিনি আকো লৈ গৈ আছে তেনে কে আছে তেনে কে আছে নমস্কার মই কৰবিয়া মোৰ অন্যতা ভিডিঅলে সকলোকে স্বাগতম জনাইছো আৰু আজিৰ গেংটকত লাষ্ট দিন অৰ্থাৎ দ্বিতীয় দিন আৰু আমি ৰাতিপুৱাই উলালো ৰাতিপুৱা মানে এতিয়া 9টা বাজি গল আৰু আমি আজি মনেষ্ট্ৰি চাম তাৰ পিছত আমি বেক হোম শিলিগুৰি সো বলক তেনেহলে আজিৰ ব্লগটো আৰম্ভ কৰো সিকিম আৰু দাৰ্জিলিঙত উঠা নমা কৰি কৰি মই চাগে খিনাই যাম গুৱাহাটীলৈ যাওঁতে আহিলো আৰু যাম আমি দুইজনী আজি বগা বগা চুইটাৰ পিন্ধি লৈছো গেংটকৰ পৰা আজি চুইটাৰ পিন্ধি যাম শিলিগুৰিলৈ আৰু আমাৰ হোটেলখন এইখনে আছিলে এতিয়া হোটেলখন গেংটক টাটা বাই বাই আৰু ন এবাৰ আহিলোঁ আৰু ভালেই লাগিলে বেয়া লগা নাই ভাল বেয়া অঁ বেয়া লাগিছে আৰু ভাল বেয়া থাকে আৰু ন মানে কিছুমান ভাল কিছুমান বেয়া নাথুলা পাছ ভাল পালোঁ ইয়াতে অকল ষ্টেপলৈ গৈ থাকিব লাগে বেয়া তো গৈ থাকোঁ শিলিগুৰি ধেমাজি হোটেল বুক কৰিছে ট্ৰেইনৰ টিকেট বুক কৰিলে ধেমাজি দুদিন থাকিম তাৰপিছত চলাবৰা যাম ধেমাজি কোনখন হোটেলত থাকিবা সমুৱা হোটেল ৰংপুৰ মানে আকৌ আমাৰ অসমৰ ৰংপুৰ নহয় দেই অসমতো ক'ৰবাত ৰংপুৰ জেগাডোখৰ আছে কিন্তু আৰু ইয়াতে মাস্ক পিন্ধিবই লাগিব সেইকাৰণে পিন্ধি আছোঁ আহি আছোঁ আৰু গৰমত পিছফালে টোপোলা এইফালে বেগ বেগ সেইফালে বেগ বেগৰ পৰা জেগাই নাই মই আমাৰ পাৰ্টিচনতে লগ খাবই নাপালোঁ লগ খাবই নাপালোঁ এইফালে পাৰ্টিচন এই উপায় নাই আৰু আমি গৈ থাকোঁ আৰু দেই ৰংপুৰ বাই বাই আমি ছিকিম পাৰ হ'ম আৰু এতিয়া দেই লাহে লাহে পালো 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 বাই বাই ছিকিম আমি ভাত খাম আৰু গোটেই ধূলি ৰাস্তাত সেইকাৰণে উৰণি বাৰণি লৈ আহিছো ষ্টলখনে খোৱা খোৱা চিকেন থালি চিকেন থালি ভাত খালো
এতিয়া হিলিখা মুহদি ভাত মুহদি আমার সব থাকে দেই ভাত মুহদি খাবলে আর একটা কথা আমার ব্যাগ হেৰিটো কত গল ভুজিয়াখিনি ভুজিয়াখিনি গুৱাহাটী পৰা আনিছো এইখিনি এইখিনি আকৌ লৈ গৈ আছো তেনেকে আছে তেনেকে আছে এইখিনি রাস্তাটো বেয়া শিলিগুড়ি পাইছোহি আর ডিঙ্গি ডিঙ্গি লিপষ্টিক চিপষ্টিক নাই ইফালে টোপনি আছে টোপন ধৰিছে আৰু ইমান ট্ৰেফিক আজি মানে আৰু বহুত টুৰিষ্ট সোমাইছে ছিকিম দাৰ্জিলিঙলৈ আৰু ৰিটাৰ্ণ হৈছে বহুতখিনি এইয়া দেখিছেনে ট্ৰেফিক কিমান ট্ৰেফিক আমাৰ অসমৰো গাড়ী আহিছে ৱেষ্ট বেংগল ছিকিম একাপ চাহ খাই ল'ম একেৰাহে দুঘণ্টামান আহি আছোঁ ভাত খোৱাৰ পিছত ক'তো ৰোৱাই নাই একাপ চাহ খাই ল'ম তাৰপিছত আৰু 20 কিলোমিটাৰমান আছে শিলিগুড়িলৈ কিন্তু বহুত ট্ৰেফিক হ'ব বুলি কৈছে আজি কাৰণ আজি পূজা কি হ'ল পিছে হা হেল্ল' কি হ'ল আমাৰ আৰু শিলিগুড়িলৈ পাবলৈ বেছি টাইম নাই আৰু আধা ঘণ্টা দুঘণ্টামান শুই ল'লে আৰু এটা কথা কি কয় মানে ঘৰৰ পৰা বাহিৰত থাকিলে ধৰা গুৱাহাটীৰ পৰা বাহিৰত বা ধেমাজিৰ পৰা বাহিৰত থাকিলে এতিয়া গুৱাহাটীত থাকি থাকি সদায় গুৱাহাটীত থাকি ভাল লাগে যিহেতু এতিয়া বেলেগ এখন ষ্টেট হয় সেইকাৰণে অকণমান নমাৰ লগে লগে মানুহবোৰ যেন অচিনাকি অচিনাকি তেনেকুৱা লাগে কিন্তু একেই হয় চব মানুহ কিন্তু তথাপিতো অচিনাকি লাগে আৰু ৱেষ্ট বেংগল সোমালোঁ ৱেষ্ট বেংগল সোমালোঁ ৱেষ্ট বেংগল সোমালোঁ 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 শিলিগুড়ি পালোহি কিন্তু আজি সব দোকানেই বন্ধ চাগে জিৰণি লৈছে দোকানীবিলাকেও একেবাৰে খালি খালি ৰাস্তা এতিয়া আমি পালোহি শিলিগুড়ি হোটেল শিলিগুড়ি আমি এতিয়া চাহ খাবলৈ ওলাই আহিছোঁ আৰু মই একেবাৰে ধুনীয়াকৈ চুইটাৰযোৰ পিন্ধি লৈছোঁ বোৱাৰীৰ নিচিনা খোপা বান্ধি লৈছোঁ আৰু ইয়াতে ইমানেই গৰম মানে কৈছোঁ নহয় গুৱাহাটীতকৈ বেছিয়ে গৰম পাইছোঁ আৰু শিলিগুড়িত পূজা চবতে অকণ অকণ পূজা চাইছোঁ শিলিগুড়িত দাৰ্জিলিঙত গেংটকত পূজা চাই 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 এতিয়া আজি ইয়াতে পূজা শেষ কৰিম আৰু তাৰপিছত কাইলৈ ঘৰলৈ যাম সবৰে অকণমান অকণমান আমেজ লৈছোঁ পূজা শিলিগুড়ি আমি শিলিগুড়িত থালি অৰ্ডাৰ কৰিছোঁ কিন্তু এয়া এনেকৈ আহিছে পেকেট পেকেট আগলৈতে হোটেলৰ পৰা দিয়া নাই এহেঁতি অৰ্ডাৰ কৰিহে দিছে